ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ যিটো ছয় নম্বৰ পাঠ আছে অখণ্ড সংখ্যা সেই অখণ্ড সংখ্যা আমি পাঠটো আৰম্ভ কৰিম তোমালোকে ভালকৈ চাই যাবা নিশ্চয় বুজি পাবা অখণ্ড সংখ্যাৰ বিষয়ে জনাৰ আগতে তোমালোকে বেলেগ কিছুমান সংখ্যাৰ বিষয়ে জানিব লাগিব যেনেকৈ স্বাভাৱিক সংখ্যা তোমালোকে এইটো নিশ্চয় জানা স্বাভাৱিক সংখ্যা হয়নে স্বাভাৱিক সংখ্যাবোৰ ক'ৰ পৰা আৰম্ভ হয় বাৰু স্বাভাৱিক সংখ্যাবোৰ হয় একৰ পৰা আৰম্ভ এক আৰু তাতকৈ ডাঙৰ দুই আছে তিনি আছে চাৰি আছে এইখিনি বাঢ়ি বাঢ়ি গৈ থাকিব পাৰে পাঁচ ছয় সাত আঠ তেনেকৈ তাৰপাছতে আহিলে পূৰ্ণ সংখ্যা পূৰ্ণ সংখ্যাবোৰ কি হয় আকৌ শূন্যৰ পৰাই আৰম্ভ হয় আটাইতকৈ সৰু পূৰ্ণ সংখ্যাটো হৈছে শূন্য তাৰ পাছতে এক তাৰপাছত দুই বাকী স্বাভাৱিক সংখ্যাখিনি থাকিবই এক দুই তিনি চাৰি তেনেকৈ থাকিব কিন্তু পূৰ্ণ সংখ্যাৰ একেবাৰে প্ৰথম পূৰ্ণ সংখ্যাটোৱেই হৈছে কি এইটো শূন্য এতিয়া স্বাভাৱিক সংখ্যা গম পালা পূৰ্ণ সংখ্যা গম পালা যেতিয়া স্বাভাৱিক সংখ্যা আৰু পূৰ্ণ সংখ্যাৰ ধাৰণাটো তোমালোকৰ সম্পূৰ্ণ হৈ যাব তেতিয়া তোমালোকে যাব লাগিব অখণ্ড সংখ্যালৈ অখণ্ড সংখ্যালৈ এতিয়া অখণ্ড সংখ্যা মানেনো কি হয় তোমালোকে চাবা যিবোৰ পূৰ্ণ সংখ্যা আছে পূৰ্ণ সংখ্যা ক'ৰ পৰা আৰম্ভ হৈছে শূন্য এক দুই তিনি চাৰি এনেকৈ বাঢ়ি বাঢ়ি গৈ আছে হয়নে এতিয়া আমি কি কৰিব লাগিব ঋণাত্মক সংখ্যাবোৰ ল'ব লাগিব শূন্য তাৰ সোঁফালে থকা যিবোৰ সংখ্যা অৰ্থাৎ এক দুই তিনি চাৰি এই সংখ্যাবোৰক কোৱা হয় ধনাত্মক সংখ্যা আৰু শূন্যৰ বাওঁফালে কিছুমান সংখ্যা থাকিব সেই সংখ্যাবোৰক আমি ঋণাত্মক সংখ্যা বুলি ক'ম শূন্যৰ আগত কি আহিব ঋণাত্মক এক তাৰ আগত আহিব ঋণাত্মক দুই তাৰ আগত আহিব ঋণাত্মক তিনি তাৰ আগত আহিব ঋণাত্মক চাৰি এনেকৈ আমি সংখ্যাবোৰ পাম এতিয়া এই যিবোৰ সংখ্যা এই গোটেই সংখ্যাবোৰক এই গোটেই সংখ্যাবোৰক আমি একেলগে কি বুলি ক'ম এই সংখ্যাবোৰক আমি ক'ম অখণ্ড সংখ্যা বুলি এতিয়া অখণ্ড সংখ্যাবোৰ আমি যদি চাওঁ সোঁফাললৈ বাঢ়ি গৈ আছে শূন্যৰ পাছত এক হৈছে একৰ পাছত দুই হৈছে দুইৰ পাছত তিনি হৈছে গতিকে বাঢ়ি যোৱা তোমালোকে নিশ্চয় দেখা পাইছা গতিকে আমি যদি বাওঁফালৰ পৰা সোঁফাললৈ যাওঁ তেতিয়াহ'লে কি হ'ব আমি সৰুৰ পৰা ডাঙৰলৈ গৈ আছোঁ সৰুৰ পৰা এইফালে কি হ'ব ডাঙৰলৈ কিন্তু যেতিয়া আমি সোঁফালৰ পৰা বাওঁফাললৈ আহিম তেতিয়া কি হ'ব তেতিয়া আমি কলৈ গৈ আছো আমি গৈ আছো ডাঙৰৰ পৰা সৰুলৈ কিয় কৈছোঁ কিয় কৈছোঁ তোমালোকে বুজি পাইছা সোঁফালৰ পৰা ধৰি লোৱা চাৰি আছে চাৰি আগত তিনি আছে তিনি আগত দুই আছে দুই আগত এক আছে গতিকে আমি সোঁফালৰ পৰা বাওঁফাললৈ আহি আছোঁ তেতিয়া আমি কি দেখা পাইছোঁ সোঁফালৰ পৰা মোৰ ফালৰ পৰা যেতিয়া আমি বাওঁফাললৈ আহিছোঁ তেতিয়া আমি ক'লৈ আহিছোঁ ডাঙৰৰ পৰা সৰুলৈ আহিছোঁ চাৰিতকৈ তিনি সৰু তিনিতকৈ দুই সৰু দুইতকৈ এক সৰু একতকৈ শূন্য সৰু তেনেকৈ কমি কমি আহি আছে এতিয়া এইখিনি ধাৰণা তোমালোকৰ ক্লিয়াৰ হ'ল তাৰপাছতে আমি যাম তাৰপাছতে আমি যাম কেইটামান চিত্ৰ আছে সেই চিত্ৰৰ সহায়ত আমি সংখ্যাবোৰৰ কথা গম পাব পাৰোঁ কিন্তু চিত্ৰৰ কথা কোৱাৰ আগতে তোমালোকক মই যদি সংখ্যাৰেখাডালৰ কথা কওঁ তেতিয়া বেছি ভাল হ'ব এনেকৈ এডাল ৰেখা আঁকিব পাৰি এই ৰেখাডালক আমি সংখ্যাবোৰক উপস্থাপন কৰিব পাৰোঁ এই ৰেখাডালক আমি কওঁ সংখ্যা ৰেখা সংখ্যাৰেখা এতিয়া এই ৰেখাডালত যিহেতু অখণ্ড সংখ্যাবোৰ লিখিব পাৰি সেইটো কাৰণে সংখ্যাৰেখাডালক আমি অখণ্ড সংখ্যাৰেখা বুলিও ক'ব পাৰোঁ অখণ্ড সংখ্যাৰেখা এতিয়া সংখ্যাৰেখাডালৰ একেবাৰে মাজত একেবাৰে মাজত আমি সদায় কি দিওঁ শূন্য দিওঁ শূন্য আৰু শূন্যতকৈ ডাঙৰ সংখ্যাবোৰ কি হৈ গৈ থাকিব এইফালে সোঁফালে আহিব অৰ্থাৎ শূন্যৰ পাছত এইখিনিত এক হ'ব তাৰপিছতে সমান ব্যৱধান ল'ব লাগিব এই আঁচডাল লিখিছা আৰু এই আঁচডাল লিখিছা এই দুইডালৰ মাজৰ যিমান ব্যৱধান আছে যিমান দূৰত্ব আছে সিমান দূৰত্বত মই আকৌ এটা চিহ্ন দিম দি পেলাই কি লিখিম দুই লিখিম তাৰপাছত আকৌ তিনি তাৰপাছত ধৰি লোৱা চাৰি তাৰপাছত আহিলে পাঁচ এনেকৈয়ে আহি থাকিব সংখ্যাবোৰ এতিয়া এইফালে কি হৈ গৈ আছে বাঢ়ি বাঢ়ি গৈ আছে আৰু এই যেতিয়া আমি বাওঁফাললৈ যাম তেতিয়া কমি কমি আহি থাকিব শূন্যৰ সোঁহাতে এক আছে নহয় এতিয়া শূন্যৰ বাওঁহাতে কি আহিব ঋণাত্মক এক ঋণাত্মক একৰ আগত আহিব ঋণাত্মক দুই তাৰ আগত আহিব ঋণাত্মক তিনি তাৰ আগত আহিব ঋণাত্মক চাৰি তাৰ আগত আহিব ঋণাত্মক পাঁচ এনেকৈ এনেকৈ সংখ্যাবোৰ গৈ থাকিব এইফালে আমি কি দেখা পাইছোঁ সোঁফাললৈ গ'লে বাঢ়ি গৈ আছে বাওঁফাললৈ আহিলত কি হৈ গৈ আছে কমি গৈ আছে এতিয়া কিছুমান চিত্ৰৰ সহায়ত আমি কি কৰিব পাৰোঁ স্বাভাৱিক সংখ্যাবোৰ সূচাব পাৰোঁ কোনবোৰ ধনাত্মক হয় কোনবোৰ ঋণাত্মক হয় এতিয়া তোমালোকে এটা কথা মনত ৰাখিব লাগিব যে শূন্যৰ সোঁফালে যিবোৰ সংখ্যা আছে এক দুই তিনি চাৰি পাঁচ এইবোৰ হৈছে ধনাত্মক এইবোৰ হৈছে ধনাত্মক অখণ্ড সংখ্যা শূন্যৰ সোঁফালে থকাবোৰ দেই এই সংখ্যাবোৰ আৰু শূন্যৰ বাওঁফালে যিবোৰ আছে ঋণাত্মক এক ঋণাত্মক দুই ঋণাত্মক তিনি ঋণাত্মক চাৰি ঋণাত্মক পাঁচ বা আমি ইংৰাজীত যদি ক'বলৈ যাওঁ মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ মাইনাছ ফাইভ এই সংখ্যাবোৰ কি হয় এই সংখ্যাবোৰ হয় ঋণাত্মক এই সংখ্যাবোৰ হৈছে ঋণাত্মক অখণ্ড সংখ্যা এইখিনিলৈকে নিশ্চয় বুজি পাইছা হয়নে শূন্যৰ সোঁফালে ধনাত্মক অখণ্ড সংখ্যা শূন্যৰ বাওঁফালে হৈছে ঋণাত্মক অখণ্ড সংখ্যা আৰু শূন্য যিটো সংখ্যা সেই সংখ্যাটো এনেকুৱা এটা সংখ্যা যি ধনাত্মকো নহয় আৰু লগতে ঋণাত্মকো নহয় ইয়াক আমি ধনাত্মক বুলিও ক'ব নোৱাৰোঁ ইয়াক আমি ঋণাত্মক বুলিও ক'ব নোৱাৰোঁ ধনাত্মকো নহয় ঋণাত্মকো নহয় এই কথাটো সদায় মনত ৰাখিবা শূন্য এই সংখ্যাটো ধনাত্মক নহয় ঋণাত্মক নহয় শূন্যৰ সোঁফালে যিবোৰ সংখ্যা আছে সেইবোৰ হৈছে ধনাত্মক অখণ্ড সংখ্যা আৰু শূন্যৰ বাওঁফালে যিবোৰ সংখ্যা আছে সেইবোৰ হৈছে ঋণাত্মক অখণ্ড সংখ্যা এতিয়া কথাটো আহিলে এতিয়া কথাটো আহিলে চিহ্নকেইটা ত্ৰিভোজ আকৃতিৰ আৰু আয়ত আকৃতিৰ ত্ৰিভুজটো কেনেকুৱা হয় এনেকুৱা এই চিহ্নটো যেতিয়া দিম এই ত্ৰিভুজৰ এটা চুক কোনফালে আছে সোঁফালে আছে এটা চুক যিহেতু সোঁফালে আছে এইটোৱে কি বুজাব আমাক এইটোৱে বুজাব ধনাত্মক ধনাত্মক অখণ্ড সংখ্যা এইটো বুজি পাইছা এই চিহ্নটোৱে কি বুজাইছে আমাক ধনাত্মক অখণ্ড সংখ্যা বুজাইছে আমি যদি আৰু এটা চিহ্ন দিওঁ এইটো ত্ৰিভুজ কিন্তু উল্টা এইটো বাওঁফালে আছে বাওঁফালে থাকিলে আমি কোনবোৰ সংখ্যা পাওঁ ঋণাত্মক অখণ্ড সংখ্যা পাওঁ গতিকে এই চিহ্নটোৱে কি বুজাব এই চিহ্নটোৱে বুজাব ঋণাত্মক অখণ্ড সংখ্যা আৰু মাজত যিহেতু শূন্য আছে শূন্যক বুজাবলৈও এটা চিহ্ন আছে এই চিহ্নটো এই চিহ্নটোৱে কি বুজাব এই চিহ্নটোৱে বুজাব শূন্য শূন্য ঠিক আছে গতিকে আমি তিনি ধৰণৰ চিত্ৰ পালোঁ তিনি ধৰণৰ চিত্ৰ পালোঁ এটা ত্ৰিভোজ যিটো ত্ৰিভোজৰ এটা মোৰ সোঁফালে আছে আন এটা ত্ৰিভোজ যিটো ত্ৰিভুজৰ এটা মোৰ বাওঁফালে আছে আৰু এটা কি পাইছোঁ আমি চতুৰ্ভোজ পাইছোঁ এইটোক চতুৰ্ভোজ বুলি কোৱা হয় যিহেতু বাহু চাৰিটা আছে আৰু এইটোৱে কি বুজায় শূন্য বুজাই এতিয়া গোটেইকেইটা চিত্ৰ যদি মিলাই দিওঁ গোটেইকেইটা চিত্ৰ মিলালে কেনেকুৱা হ'ব চোৱা এইটো মাজৰ চতুৰ্ভোজটো এইফালে এনেকৈ ত্ৰিভুজ দিলোঁ এইফালে এইটো ত্ৰিভুজ দিলোঁ এই চতুৰ্ভোজটোৱে কি বুজাই আছে শূন্য বুজাই আছে এই যিটো ত্ৰিভোজ আছে ত্ৰিভুজটোৱে কি বুজাইছে এক দুই তিনি চাৰি এনেকুৱা সংখ্যাবোৰ আৰু এই যিটো ত্ৰিভোজ আছে বাওঁফালে এইটোৱে কি বুজাই আছে মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী এই সংখ্যাবোৰ এইখিনিলৈকে তোমালোকৰ ক্লিয়াৰ হৈ গ'ল এতিয়া কথাটো হ'ল শূন্যৰ সংখ্যা আমি ক'লোঁ শূন্যৰ কথা ক'লোঁ আমি শূন্যটো কি হয় ধনাত্মকো নহয় লগতে ঋণাত্মকো নহয় অখণ্ড সংখ্যাৰেখাৰ কথা ক'লোঁ অখণ্ড সংখ্যাৰেখাডাল যদি তোমালোকে চোৱা এইডাল সোঁফালেও বাঢ়ি গৈ আছে বাওঁফালেও বাঢ়ি গৈ আছে এইটো অসীম দূৰত্বলৈ যাব সোঁফালে গ'লে অসীম দূৰত্বলৈ আৰু বাওঁফালে গ'লেও ক'ত যাব অসীম দূৰত্বলৈ যাব মানে শেষ নাই সংখ্যাৰেখাডাল বাঢ়ি বাঢ়ি গৈ থাকিব পাৰে মানে সংখ্যা পাঁচৰ পাছত ছয় আছে ছয় পাছত সাত আছে সাতৰ পাছত আঠ আছে তেনেকৈ বাঢ়ি বাঢ়ি গৈ থাকিব বা ইফালে যদি চাওঁ মাইনাছ ফ'ৰৰ আগত মাইনাছ ফাইভ আছে মাইনাছ ফাইভৰ আগত মাইনাছ ছিক্স আছে মাইনাছ ছিক্সৰ আগত মাইনাছ ছেভেন আছে আমি তেনেকৈ তেনেকৈ এইফালে কি কৰি গৈ থাকিব পাৰোঁ কমাই গৈ থাকিব পাৰোঁ সোঁফালে গ'লে বঢ়াই গৈ থাকিব পাৰোঁ আৰু বাওঁফালে গ'লে কমাই গৈ থাকিব পাৰোঁ এতিয়া আহিলে বিপৰীত সংখ্যা বিপৰীত সংখ্যাৰ ধাৰণা বিপৰীত সংখ্যাৰ কথাবোৰ সহজ হয় টান নহয় বিপৰীত সংখ্যা জনাৰ আগতে তোমালোকে দুটা চিহ্নৰ কথা জানিব লাগিব এটা হৈছে যোগাত্মক চিহ্ন আৰু এটা হৈছে ঋণাত্মক এটা ধনাত্মক এটা ঋণাত্মক প্লাছ এইটো আৰু এইটো হৈছে মাইনাছ ধনাত্মক আৰু কি আছে ঋণাত্মক হৈ গ'ল এইখিনিকে বুজি পালা এতিয়া তোমাক সুধিলে যে পাঁচ সংখ্যাটোৰ বিপৰীত সংখ্যা পাঁচৰ বিপৰীত সংখ্যা পাঁচৰ বিপৰীত সংখ্যা উলিয়াবলৈ হ'লে কি কৰিব লাগিব পাঁচ সংখ্যাটো পাঁচ দিলা এতিয়া পাঁচৰ আগত যদি একো চিহ্ন নাথাকে তেতিয়াহ'লে আমি কি বুজোঁ যে ইয়াৰ আগত এটা ধনাত্মক চিহ্ন আছে অকল পাঁচ যদি লিখোঁ সেইটোৱে বুজায় প্লাছ ফাইভ হয়নে গতিকে পাঁচৰ আগত যদি ধনাত্মক চিহ্ন আছে তাৰ বিপৰীতটো আমি দিব লাগিব ধনাত্মকৰ বিপৰীতটো হৈছে ঋণাত্মক গতিকে পাঁচৰ আগত কি আহিব বিয়োক চিহ্ন আহিব মানে মাইনাছ ফাইভটো হৈছে ফাইভৰ বিপৰীত সংখ্যা ঠিক সেইদৰে তিনিৰ বিপৰীত সংখ্যা কি হ'ব মাইনাছ থ্ৰী আকৌ ধৰি লোৱা তোমাক দি দিলে মাইনাছ ফ'ৰ মাইনাছ ফ'ৰৰ বিপৰীত সংখ্যা মাইনাছ ফ'ৰৰ বিপৰীত সংখ্যা মানে কি মাইনাছ ফ'ৰটো দিবই লাগিব তাৰ আগত কি চিহ্ন আহিব মাইনাছ আহিব মুঠতে যিয়েই নাথাকক কিয় সংখ্যাটো যাৰে বিপৰীত সংখ্যা উলিয়াবলৈ দিয়ে তাৰ আগত আমি ঋণাত্মক চিহ্ন এটা দি দিম পাঁচ আছিলে পাঁচৰ আগত ঋণাত্মক চিহ্ন দিলোঁ তিনি আছিলে তিনিৰ আগত ঋণাত্মক চিহ্ন দিলোঁ আকৌ মাইনাছ ফ'ৰ যেতিয়া হ'ল মাইনাছ ফ'ৰৰ আগত ঋণাত্মক চিহ্ন এটা দিলোঁ আৰু সেইটো যেতিয়া দিম মাইনাছ মাইনাছ ঋণাত্মক ঋণাত্মক দুয়োটা মিলি পেলাই কি হৈ যায় ধনাত্মক হৈ যায় অৰ্থাৎ ইয়াত আমি ফ'ৰহে পাম কিন্তু বাকীকেইটাত মাইনাছ থাকিবই আৰু ধৰি লওঁ এটা সংখ্যা মই ধৰি লৈছোঁ দহ দহ সংখ্যাটোৰ আগত ঋণাত্মক চিহ্ন আছে এতিয়া দহৰ বিপৰীত সংখ্যাটো দহৰ নহয় ঋণাত্মক দহৰ মাইনাছ টেনৰ বিপৰীত সংখ্যা উলিয়াবলৈ আমি কি কৰিব লাগিব মাইনাছ টেনটো লিখিমেই তাৰ আগত আকৌ চিহ্নটো কি দি দিম মাইনাছ দি দিম মাইনাছ মাইনাছ দুইটা মিলি পেলাই কি হৈ যাব প্লাছ হৈ যাব ধনাত্মক হৈ যাব অৰ্থাৎ আমি ইয়াত কি লিখিব পাৰোঁ দহ লিখিব পাৰোঁ গতিকে বিপৰীত সংখ্যাৰ ধাৰণাবোৰ কি হয় একেবাৰে সহজ হয় মাত্ৰ আমি কি কৰিব লাগিব যাৰ বিপৰীত সংখ্যা উলিয়াবলৈ দিয়ে তাৰ আগত কি দিব লাগিব এটা ঋণাত্মক চিহ্ন দিব লাগিব তাৰ পাছতে তাৰপাছতে এটা কথা চাবা এটা সংখ্যা আছে পাঁচ আৰু তাৰ বিপৰীত সংখ্যাটো আছে ঋণাত্মক পাঁচ পাঁচ আৰু ঋণাত্মক পাঁচ যেতিয়া দুটা বিপৰীত সংখ্যা থাকিব এটা পাঁচ আছে পাঁচৰ বিপৰীত মাইনাছ ফাইভ বুলি ক'ব পৰা ফাইভৰ বিপৰীত মাইনাছ ফাইভ আৰু মাইনাছ ফাইভৰ বিপৰীত ফাইভ হয় এই কথাটো মনত ৰাখিবা যোনটোত ঋণাত্মক চিহ্ন থাকে সেইটো কি হয় সৰু হয় যোনটোত ঋণাত্মক চিহ্ন থাকে সেই সংখ্যাটো সৰু হয় ধৰি লোৱা তিনি আছে তিনিৰ বিপৰীত সংখ্যাটো কি মাইনাছ থ্ৰী বা মাইনাছ থ্ৰীৰ বিপৰীত সংখ্যাটো থ্ৰী এনেকৈ ক'ব পাৰোঁ মাইন থ্ৰীৰ আগত ইয়াত মাইনাছ আছে ন য'ত মাইনাছ আছে সেইটো কি হৈ যাব সৰু হৈ যাব তাৰপাছতে ফ'ৰ ধৰি লোৱা ফ'ৰৰ বিপৰীতটো কি মাইনাছ ফ'ৰ মাইনাছ ফ'ৰটো কি হৈ যাব ফ'ৰতকৈ সৰু হৈ যাব তাৰপাছতে আৰু এটা কথা চাব লাগিব যে দুটা সংখ্যা আছে ধৰি লওক এটা সংখ্যা দুই এটা সংখ্যা পাঁচ এই যে ইয়াত কোনটো ডাঙৰ কোনটো সৰু ক'ব পাৰিবা তোমালোকে এনেকৈ যে চিহ্নটো দিওঁ এইটোৱে কি বুজাই বাওঁফালে থকা সংখ্যাটো সোঁফালে থকা সংখ্যাটোতকৈ সৰু আকৌ চিহ্নটো যদি এনেকুৱা হৈ যায় যোনফালে মেল খাই থাকে সেইফালে সদায় ডাঙৰ সংখ্যাটো থাকে এইফালে মেল খাই আছে ন এইফালে ডাঙৰ সংখ্যাটো থাকিব ইয়াত এতিয়া কি ক'ম যিটো বাওঁফালে সংখ্যা আছে সেই সংখ্যাটো সোঁফালে থকা সংখ্যাটোতকৈ ডাঙৰ এইখিনিলৈকে বুজি পালা এতিয়া আহিলে দুই আৰু পাঁচ দুই আৰু পাঁচ যদি চাওঁ পাঁচ সংখ্যাটো ডাঙৰ হয় দুই সংখ্যাটো সৰু হয় সকলোৱে জানা হয়নে পাঁচ সংখ্যাটো ডাঙৰ হয় দুই সংখ্যাটো সৰু হয় কিন্তু যেতিয়া আমি দুইটা সংখ্যাৰ আগত মাইনাছ দি দিম অৰ্থাৎ টু আছিলে আমি মাইনাছ টু কৰি দিলোঁ ফাইভ আছিলে আমি মাইনাছ ফাইভ কৰি দিলোঁ তেতিয়া এই যিটো চিহ্ন আছে নহয় সেই চিহ্নটো উল্টা হ'ব অৰ্থাৎ মাইনাছ টুটো ডাঙৰ হ'ব মাইনাছ ফাইভটো সৰু হ'ব ঠিক সেইদৰে বেলেগ সংখ্যালৈয়ো চাব পাৰা ধৰি লোৱা দহ আছে আৰু বাৰ আছে দেই বাৰ সংখ্যাটো দহতকৈ ডাঙৰ তোমালোকে সকলোৱে জানা কিন্তু যেতিয়া আমি ঋণাত্মক চিহ্ন দি দিম দহ আৰু বাৰ লিখিলোঁ আগত ঋণাত্মক চিহ্ন দি দিলোঁ তেতিয়া কিন্তু কি হ'ব ঋণাত্মক দহটোহে ডাঙৰ হ'ব ঋণাত্মক বাৰটো সৰু হ'ব এনেধৰণৰ কথাবোৰ তোমালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব লাগিব তাৰপাছতে ধৰি লোৱা দুটা সংখ্যা দিয়া আছে থ্ৰী আৰু ফ'ৰ দেই থ্ৰী আৰু ফ'ৰ সংখ্যা দুটা থ্ৰী আৰু ফ'ৰ আছে ফ'ৰ সংখ্যাটো কি হয় থ্ৰীতকৈ ডাঙৰ হয় এইটো জানা ফ'ৰ সংখ্যাটো থ্ৰীতকৈ ডাঙৰ হয় এই কথাটো আমি গম পালোঁ ঠিক আছে কিন্তু যেতিয়া আমি ঋণাত্মক কৰিম ধৰি লোৱা মাইনাছ থ্ৰী হ'ল মাইনাছ ফ'ৰ হ'ল তেতিয়া কি হৈ যাব চিহ্নটো সলনি হ'ব আগতে থ্ৰীটো সৰু আছিলে কিন্তু মাইনাছ থ্ৰীটো কি হৈ যাব ডাঙৰ হৈ যাব এনেধৰণৰ কথাবোৰ অতি গুৰুত্বপূৰ্ণ পৰীক্ষাৰ বাবে গতিকে তোমালোকে চাবা তোমালোকক আৰু এটা প্ৰশ্ন দি দিলে ধৰি লোৱা মাইনাছ ছিক্স আৰু মাইনাছ এইট কোনটো ডাঙৰ কোনটো সৰু কোনটো সংখ্যা কাৰ সোঁফালে থাকিব সেই কথাটো সুধিব পাৰে মাইনাছ ছিক্স আৰু মাইনাছ এইট আছে এতিয়া তোমালোকে প্ৰথমতে ভাবা ছিক্স আৰু এইটৰ কথা ছিক্স আৰু এইটৰ কথা ছিক্সটো সৰু হয় এইটটো ডাঙৰ হয় গম পালোঁ যেতিয়া আমি মাইনাছ ছিক্স মাইনাছ এইট কৰিম তেতিয়া চিহ্নটো কি হ'ব ওলোটা হৈ যাব এইটো গম পালোঁ এতিয়া কথাটো হ'ল মাইনাছ ছিক্স আৰু মাইনাছ এইট কোনটো বাওঁফালে থাকে বা কোনটো সোঁফালে থাকে এইটো সংখ্যা আৰু এইটো সংখ্যা এই দুটা সংখ্যাৰ ভিতৰত কোনটো সোঁফালে থাকে আৰু কোনটো বাওঁফালে থাকে সোঁফালে কি থাকিব সদায় সোঁফালে কি থাকিব যিবোৰ ডাঙৰ সংখ্যা সেইবোৰ থাকিব সোঁফালে সদায় ডাঙৰ থাকে আৰু বাওঁফালে কি থাকিব সদায় বাওঁফালে থাকিব সোঁফালে ডাঙৰ বাওঁফালে সৰু তেতিয়াহ'লে ইয়াত যদি চাওঁ ঋণাত্মক ছয়টো ডাঙৰ হয় আৰু ঋণাত্মক আঠটো সৰু হয় গতিকে ঋণাত্মক আঠৰ সোঁফালে সোঁফালেহে থাকিব ন ডাঙৰটো মাইনাছ ছিক্সটো ডাঙৰ হয় গতিকে ঋণাত্মক আঠৰ সোঁফালে কি থাকিব ঋণাত্মক ছয় থাকিব ঠিক সেইদৰে ইয়াত যদি চাওঁ তিনিটো সৰু চাৰিটো ডাঙৰ তিনিটো সৰু চাৰিটো যদি ডাঙৰ হয় তিনিৰ সোঁফালে তিনিৰ সোঁফালে চাৰি থাকিব বুলি ক'ব পাৰোঁ কিন্তু যেতিয়া ঋণাত্মক তিনি আৰু ঋণাত্মক চাৰি চাইছোঁ তেতিয়া দেখা পাইছোঁ যে মাইনাছ থ্ৰীটো ডাঙৰ মাইনাছ ফ'ৰটো সৰু গতিকে মাইনাছ ফ'ৰৰ সোঁফালে মাইনাছ থ্ৰী থাকিব এনেধৰণৰ কথাবোৰ তোমালোকে জানিব লাগিব এইখিনিয়াকে হ'ল এতিয়া আহিলে অখণ্ড সংখ্যাৰ পৰম মান অখণ্ড সংখ্যাৰ পৰম মান অখণ্ড সংখ্যাৰ পৰম মান অখণ্ড সংখ্যাৰ পৰম মানে কি দিয়ে আমি সেই কথাটো জানিব লাগিব ধৰি লোৱা এডাল সংখ্যাৰেখা এইফালে এক দুই আছে তিনি চাৰি পাঁচ মাজৰ দূৰত্ববোৰ সমান হ'ব লাগিব মোৰ ইয়াত হোৱা নাই যিহেতু মই জোখ লৈ কৰা নাই কিন্তু তোমালোকে সদায় কি কৰিবা জোখ লৈ কৰিবা যাতে দূৰত্ববোৰ খেলি মেলি নহয় মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ মাজত কি থাকে শূন্য থাকে এতিয়া কথাটো হ'ল অখণ্ড সংখ্যাৰ পৰম মান মানে হয় কি অখণ্ড সংখ্যাৰ পৰম মান যেতিয়া লিখোঁ তেতিয়া সংখ্যাটোৰ আগৰ যিটো চিহ্ন আছে সেই চিহ্নটো নিদিওঁ যেনেকৈ মাইনাছ টুৰ পৰম মান মাইনাছ টুৰ পৰম মান টু আছে ন টুৰ আগত ঋণাত্মক চিহ্ন আছিলে সেই ঋণাত্মক চিহ্নটো নিদিওঁ ঋণাত্মক চিহ্নটো যেতিয়া নাইকিয়া কৰি দিম তেতিয়াহ'লে সেইটো কি হ'ব এই যিটো টু আছে এই যিটো টু আছে সেই টুটো কি হয় মাইনাছ টুৰ পৰম মান হয় বুলি ক'ব পাৰোঁ বা প্লাছ থ্ৰীৰ পৰম মান পৰমাণ যেতিয়া লিখোঁ তেতিয়া একো চিহ্ন আমি নিদিওঁ প্লাছ থ্ৰী বুলি যদি কোৱা হয় তেতিয়া আমি অকল কি লিখিম প্লাছ থ্ৰীৰ পৰম মান হৈছে থ্ৰী ঠিক সেইদৰে মাইনাছ ফাইভ আছে ধৰি লোৱা মাইনাছ ফাইভৰ পৰম মান কি কৰিব লাগিব আমি আগৰ চিহ্নটো আঁতৰাই দিব লাগিব অকল ফাইভ দিব লাগিব এই হৈছে পৰম মান এতিয়া পৰম মান এটা চিহ্নৰে বুজোৱা হয় সেই কথাও জানিব লাগিব পৰমমান এটা চিহ্নৰে বুজোৱা হয় আৰু পৰমাণৰ যদি সংখ্যাৰেখাত পৰমাণুৰ ধাৰণাটো ল'বলৈ চাওঁ তেতিয়াহ'লে এনেকুৱা ধৰণৰ হ'ব মাইনাছ টু সংখ্যাটো শূন্যৰ পৰা যিমান দূৰত্বত আছে সেই দূৰত্বটোৱেই হৈছে মাইনাছ টুৰ পৰমাণ অৰ্থাৎ শূন্যৰ পৰা যদি চাওঁ মাইনাছ টু কিমান দূৰত্বত আছে শূন্যৰ পৰা মাইনাছ ওৱানলৈ গ'লে এক একক দূৰত্ব আৰু মাইনাছ ওৱানৰ পৰা মাইনাছ টুলৈ গ'লে আকৌ এক একক দূৰত্ব অৰ্থাৎ দুই একক দূৰত্বত আছে হয়নে গতিকে মাইনাছ টুৰ পৰমাণ মানে বুজাইছে যে মাইনাছ টু সংখ্যাটো শূন্যৰ পৰা দুই একক দূৰত্বত আছে ঠিক সেইদৰে প্লাছ থ্ৰীৰ যিটো সংখ্যা আছিলে ক্লাছ থ্ৰী সংখ্যাটো শূন্যৰ পৰা তিনি একক দূৰত্বত আছে আৰু যিটো ফাইভ আছে পাঁচটো পৰমাণ হয় কাৰ ঋণাত্মক পাছৰ গতিকে আমি কি বুলি ক'ব লাগিব মাইনাছ ফাইভ সংখ্যাটো শূন্যৰ পৰা কিমান একক দূৰত্বত আছে পাঁচ একক দূৰত্বত আছে এইখিনিকে বুজি পালা এতিয়া পৰমাণ দেখুওৱাৰ এটা চিহ্নও আছে কেনেকৈ আমি পৰমাণ দেখুৱাব পাৰোঁ এটা সংখ্যা আছে পাঁচ ধৰি লোৱা তাৰ পৰমাণ পৰমমানৰ চিহ্নটো এনেকুৱা হয় যিটো সংখ্যাৰ পৰমাণ উলিয়াব লাগে তাৰ বাওঁফালেও এডাল এনেকৈ আঁচ দিব লাগে ওপৰৰ পাতললৈ আৰু সোঁফালেও এডাল আঁচ দিব লাগে গতিকে আমি পাঁচৰ পৰমাণ লৈছোঁ পাঁচৰ পৰমাণ কি হ'ব পাছেই হ'ব ধৰি লোৱা ঋণাত্মক পাছৰ লৈছোঁ পৰমাণ ঋণাত্মক পাছৰ পৰমাণ তেতিয়া কি হ'ব পাছেই হ'ব ধৰি লোৱা মাইনাছ থাৰ্টিন ঋণাত্মক তেৰৰ পৰমাণ তেতিয়া কি হ'ব তেৰ হ'ব তেৰৰ পৰমাণ কি হ'ব তেৰ হ'ব ঋণাত্মক থাকিলে সেই চিহ্নটো আঁতৰি যায় আৰু ধনাত্মক থাকিলেতো এনেই চিহ্ন নাথাকে গতিকে আমি ইয়াতো চিহ্ন দিব লগা নহয় তাৰপাছতে আৰু এটা কথা কৈছোঁ মাইনাছ ছিক্সটিন আছে ধৰি লওক তাৰ পৰমমান উলিয়াব লাগে এতিয়া চিম্পলি আমি কি কৰিব লাগিব সংখ্যাটো লিখিব লাগিব ওৱান ছিক্স আগৰ চিহ্নটো নাইকিয়া কৰি দিব লাগিব ঋণাত্মক আছিলে সেই ঋণাত্মক নিদিওঁ লগতে আমি ইয়াত ধনাত্মকো নিদিওঁ গতিকে মাইনাছ ছিক্সটিনৰ পৰমাণ হৈছে ছিক্সটিন আমি লিখি থকাতকৈ এই চিহ্নটো দিলে বুজোৱা হৈছে যে মাইনাছ ছিক্সটিনৰ আমি পৰমাণ লৈছোঁ